বাবা খোৱাৰ পাছত যিমান হহুৱাব পাৰে কোনোবা চেলিব্ৰিটি কমেডিয়ান এজনেও সিমান হহুৱাব নোৱাৰে। ঐ চাহ, তই নিজকে নিজে ইমান ধুনীয়া বুলি ফুটনি নকৰিবি। কিয় নকৰিম আকৌ, তোৰ ভোটাৰ কাৰ্ডখন দেখিছো মই। জিসে দেখ মেরা দিল ধড়কা মেরি জান তড়পতি হিসে দেখ মেরা দিল ধড়কা মেরি জান তড়পতি হ মাটি মাটি ওলাই যাম পেদল মাটি।